মন্ত্ৰীবৰ মহাৰাজ কওকচোন মোৰ ৰাজ্যৰ খবৰ আছেনে কুশলে মোৰ সমগ্ৰ প্ৰজাগণ হৈছে নেকি মাৰি মৰক দুৰ্ভিক্ষ মোৰ প্ৰজাৰ মাজত মহাৰাজ মন্ত্ৰীবৰ আপোনাৰ খু আৰু শুদ্ধি আখৰত আজি দাবিৰৰ প্ৰজাই কৰিছে আনন্দৰ জীৱন যাপন খোৱা নাই কতো মাৰি মৰক মহাৰাজ বাৰু মন্ত্ৰীবৰ মহাৰাজ কওকচোন মোৰ সামৰিক বাহিনীৰ কথা আছেনে প্ৰস্তুত হৈ সকলো সামৰিক শক্তি আহে যদি কোনোজন মোৰ ৰাজ্য আক্ৰমণৰ হেতু আছেনে মোৰ সামৰিক শক্তি প্ৰস্তুত হৈ সেই শক্তি ৰোধ কৰিবৰ বাবে আছে মহাৰাজ সকলো সকলো সুকলমে আছে মহাৰাজ দাবিৰৰ সামৰিক শক্তি অপ্ৰতিৰোধ মহাৰাজ শুনি সন্তোষিত হলো ভাল মহাৰাজ মোৰ মন্ত্ৰীবৰ মহাৰাজ বহু বছৰ ধৰি এই দাবী ৰাজ্য মই কৰিছোঁ শাসন যুৱকাল প্ৰায় শেষ হ'ল ধীৰে ধীৰে বৃদ্ধ কালত ভৰি দিলোঁ সেয়ে ভাবিছোঁ মনত হৰি আৰাধনাৰ হেতু বানপন্থা হৈ যাত্ৰা কৰিম হিমগিৰি পৰ্বতৰ মাজে তাতেই হৰিকে হৃদয়ত স্থিতি কৰি হৰিৰ চিন্তা কৰিম কেনে দেখে মোৰ এই কাৰ্য অৱশ্যে মহাৰাজ বানপ্ৰস্থৰ সময় আহিছে সমীপে মহাৰাজ আমিও ভাবিছোঁ আপোনাৰ সঙ্গে বানপ্ৰস্থে কৰিম গমন নাই মন্ত্ৰীবৰ মহাৰাজ আপুনি যদি ৰাজ্য ত্যাগ কৰি বানপন্থে হয় তেন্তে এই ৰাজ্য নিয়ন্ত্ৰণ কোনে কৰিব আপোনাৰ দৰে সুমন্ত্ৰণাদায়ক নাথাকে যদি মোৰ ৰাজ্যত এই ৰাজ্যৰ প্ৰজাৰ মাজত হাহাকাৰৰ সৃষ্টি হ'ব সেয়ে মন্ত্ৰীবৰ মহাৰাজ বানপন্থৰ কথা মনৰ পৰা ত্যাগ কৰক শুনক মন্ত্ৰীবৰ মহাৰাজ অহা শুক্ল দ্বিতীয়ৰ মই মোৰ পুত্ৰক ৰাজ অভিষেক কৰি যাত্ৰা কৰিম হিমগিৰিৰ দিশে এতিয়া বলক যাত্ৰাৰ আয়োজন কৰোঁ আৰু পুত্ৰ অভিষেকৰ সকলো কাৰ্য আপোনাৰ ওপৰতে ন্যস্ত কৰিলোঁ ভাল মহাৰাজ বলক মন্ত্ৰীবৰ বলক So
চিন্তামৃত মনে আরে তপস্বী প্রধান দুয়ো চিন্তামৃত মনে মহর্ষি অগস্তি মহর্ষি দেবল দেব আমার এই মানবী তনু যত মানে অধর্মর সম্পূর্ণ ভান্ডার লোভ মোহ কাম ক্ৰোধে সমস্ত ৰিপুৱে বাস কৰে মানৱী দেহত সেয়েহে দেৱল দেৱ মহর্ষি জানিব পাৰিছো মানৱ দেহৰ অবিহনে জগতত অন্য কোনো প্ৰাণীৰ দেহত এনে ভাণ্ড নাই সেয়েহে কেতিয়াবা এই মানৱ দেহৰ ওপৰতে বিতৃষ্ণা জন্মে হে মহান যদিও এই মানব তনু অধর্মর ভাণ্ডার তথাপিতো পরম ব্ৰহ্মক চিন্তিব পৰা এই মানৱেই নহয় জানো মহৰ্ষি মুখ্য পথৰ অনুসন্ধানে এই মানৱৰ বাটে জানো সম্ভৱ অৱশ্যেই সঁচা যোগী বিষয় সম্বন্ধ হোক সমস্ত জনিত পোৱা যায় তেন্তে এই দেহৰ প্ৰতি এনে বিতৃষ্ণাৰ কাৰণ কি মহৰ্ষি সেই হেতু চিন্তাৰ কাৰণ বলতে মানৱে মানৱত্ব পাহৰি ইতৰ প্ৰাণীৰ ব্যৱহাৰ লয়েই বা কিয় আত্মা পৰমাত্মাৰ মিলন ক্ষেত্ৰই মানৱ দেহক কিয় কিয় বাৰে বাৰে কলুষিত কৰে ইয়াৰ মূল জানো মায়াই নহয় মায়াৰ উদ্ধত কোন মহৰ্ষি দুৰ্লভ মানৱী দেহক মায়াৰ কিং কৰে নিৰন্তৰে আকৰ্ষণ কৰি থকা নাই জানো মহৰ্ষি আৰু তাৰ দংশনৰ পৰা ৰেহাই পাবৰ বাবে ধ্যান তপ যোগ আদিৰ সৃষ্টি হোৱা নাই আৰু তাৰেই প্ৰভাৱতে দেৱাদিদেৱ মহাদেৱকে ধৰি অন্য যোগীসকলেও নিৰন্তৰে মায়াক পৰাজয় কৰি দেখুৱাইছে মৰতত মানৱতাৰ পথ হৰি ওম কথা কথা তো হবৰ ভেগুৰ পৰীক্ষাৰ বেলাতে লোপ পালে হাৰিব যুগৰ প্ৰভাৱ পৰীক্ষাৰ্থী ভেগু মহৰ্ষিক ত্ৰিখুলিয়ে ত্ৰিখুলেৰে খেদি ত্ৰিলোক্যত ঘটৰে কম্প এই অৱশ্যে সত্য মহৰ্ষি দেৱল দেৱ মহৰ্ষি এইহে নতুন পথৰ মই কৰিম সন্ধান হিমগিৰি পৰ্বততে ধ্বস্ত হৈ বিচাৰিম বিচাৰিম মানৱৰ মায়াৰ ৰহস্য আৰু যদি ফল প্ৰাপ্তি ঘটে বৈ যাব যুগে যুগে শান্তিৰ নিজৰা অতি সুখৰ খবৰ মহৰ্ষি ইচ্ছা আছিলে
আমিও যাত্রা করিমে আপনার হমে, কিন্তু বহুদিন আশ্রমের তদারক করা হওয়া নাই। হেয়ে যাত্রা করু বর্তমানে আশ্রমের দিকে। বলক দেবলদে আপন কর্তব্য দাবি অবগ্রহ। বলক মহর্ষি। করুণাময় এরিথই রাজহুক অসহ্য বিভূতি এরিথই দ্রাবিড়র পুত্র সম প্রজাগণক আহিছো মই আপনার ধ্যানৰ হেতু এই হিমগিরির পাদ দেখে মোর মনোবাঞ্ছা যেন পূর্ণ করে প্রভু, পূর্ণ করে। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে যাত্রাপথ বাসুদেবায়। পৃষ্ঠভাগ রাখি ওরে যাত্রাপথ ওরে অবরু বাসুদেবায়। হেরা ওম নমো ভগবতে আপন বাসুদেবায়। চিন্তাত্মে ইমান হৈসমগ ওম নমো ভগবতে হেরা বাসুদেবায়। অন্তর ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে হেরা বাসুদেবায়। অন্তমে ওম নমো অবঘাত উপস্থিত তোমার স্বয়ং অগস্তি। ওম নমো ভগবতে বাসুদেবায়। ওম হরি ওম তৎসৎ। হরি ওম তৎসৎ। অজিলু আলদরে অজিলু ভাই অহংকার ঘোর অহংকার ঘোর অহংকারত্বই মত্তহরি ওর যাত্রাপথ অবরোধ করিবার ভাবে যোগীর রূপ তৈ করিস ধারণ। পরীক্ষা নরধম অগস্তিত সম্মুখতে পাই নকরি প্রণাম অপমান করিস তৈ যোগী হমত। তোকে বারি মই নকরিম ক্ষমা। পৌঁছবি ভাল ধরে তই অগস্তির অবিহামর কথা। তোক
তোক মই দিম ঘোৰ অভিশাপ যিমান দৰে তই মাতংগৰ দৰে মোৰ যাত্ৰাপথ অৱৰোধ কৰিছ ঠিক সেইদৰে তই এই নৰদেহ ত্যাগ কৰি উন্মত্ত মাতংগ ৰূপ ধাৰণ কৰ হৰি ওম তৎসৎ হৰি ওম তৎসৎ হৰি ওম তৎসৎ দেখো দেখো আপুনি আপুনি কিয় মোক পাপ দিলে মুনিবৰ ঋষিবৰ বিনা
দুখে মোক অভিশাপ কৰিলে প্ৰদান হে প্ৰভু ইয়াকেই তোমাৰ আশীৰ্বাদ বুলি ভাবি যাওঁ এতিয়া মই গভীৰ অৰণ্যৰ মাজে বৎস ইন্দ্ৰদম্য বিধিৰ লিখনিতো নহয় খণ্ডন ক্ৰোধৰ বশৱৰ্তী হৈ অৱশ্যেই তোমাক মই অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে তুমি অলপ নকৰিবা চিন্তা মাত্ৰ তুমি পদ্ম পানীৰ চতুৰ্ভুজ ৰূপ হৃদয়ত ধাৰণ কৰি নীল সমুদ্ৰৰ তীৰত থকা ত্ৰিকুট পৰ্বতত নিৰ্বাহ কৰাকৈ অন্তকাল হলে উপস্থিত অৱশ্যেই প্ৰভু নাৰায়ণে তোমাক কৰিব উদ্ধাৰ এতিয়া মই আহিলো বৎস ভাল প্ৰভু রিয়া গন্ধ নামনি এই রম্য স্থানে পাতিময় নন্দন কানন করিল স্থানিতু অতি বিতুপন জয় জ্যোতি মালতী টগর অহুক সম্পা সব ভিত্তিতে ফুলিছে সদায় হারি হারি অগরু চন্দন
আলোকে ধরি বনস্পতিগণে বৈশে নির্মল বায়ু নাই প্রদূষণ আরু আরুহ শ্বেত নীল রক্ত পদ্ম মাঝে চড়িয়াছে দুটি রস শঙ্খগণে অতি মুক্ত মনে তারেই মাজত আজি অবস্থিত নৃত্য হালামুর আজি মই উপস্থিত অমরাবতী নন্দন কাননত নৃত্য গীতত সকলো অপেশ্বৰীক মই কৰিলো পাৰ্গত মোৰ এই নৃত্য গীতত স্বয়ং দেৱৰাজ ইন্দ্ৰই কৰিছে আহ্বান গতিকে যাওঁ খন্তেকো নকৰো পলম দেৱৰাজ ইন্দ্ৰৰ মনময় কৰগৈ পুৰণ দেৱৰাজ গন্ধৰ্বৰাজ হহুৰ নৃত্য গীতৰ শিক্ষাত পাৰ্গত হৈ উঠিছে আজি নৰ্তকীগণ আৰু সেয়ে অতিকে আনন্দিত আজি ইন্দ্ৰৰ পৰাণ শুনা দেৱগণ আজিৰ এই নৃত্য গীতৰ অনুষ্ঠান আয়োজন কৰি অতি মনোমোহা কৰাৰ বাবে তোমালোকক মই হতমুখে কৰিছো প্ৰশংসা পৱন দেৱৰাজ নৃত্য গীতৰ অনুষ্ঠান আৰম্ভ কৰা হওক দেৱৰাজ গন্ধৰ্বৰাজ হুহু অহাৰ লগে লগে নৃত্য গীতৰ হ'ব আৰম্ভণ হৌৱা তেখেত আহিব লাগিছে দেৱৰাজ যোৱা সন্মানেৰে তেখেতক আদৰি আনা ভাল দেৱৰাজ প্ৰণাম দেৱৰাজ আপোনাৰ আজ্ঞা পালে মই নৃত্য গীতৰে কৰোঁ আৰম্ভণ অৱশ্যেই অনুমতি মই কৰিছো প্ৰদান ভাল দেৱৰাজ সাজু যত দেৱগণ নৃত্য গীতৰ বাবে নৃত্য কৰে লয়লা গন্ধৰ্ব কুমাৰ গীত কৰে লয়লাভে গন্ধৰ্ব কুমাৰ ইন্দ্ৰৰ শোভাৰ মাজে অতি ইন্দ্ৰৰ সভাৰ মাজে অতি মনোহৰ দেখা দেখা সৰ্বজন মৃত বিদুপন মৃত বিদুপন ৰাম
সর্বজন ৰাম হৰি বোলা দেখা দেখা সর্বজন নৃত্য বিতুপন রাম হরি বোলা সর্বজন ৰাম হৰি বোলা সৰ্বজন বোলা সর্বজন ৰাম হৰি বোলা সৰ্বজন ধন্য ধন্য হে গন্ধর্বরাজন, আপনার এই নৃত্য গীতর অনুষ্ঠানে আমাক অনাবিল সুখ আৰু আনন্দ কৰিলে প্ৰদান। হে গন্ধর্বরাজন, তাৰ পুৰস্কাৰ স্বৰূপে ধন সোণ ঐশ্বৰ্য বিভূতিৰ লগতে দুগৰাকী অপেশ্বৰী আপোনাক মই কৰিলো প্ৰদান। মাত্ৰ আশীৰ্বাদ কৰিব, সদা যেন সুখ শান্তি বিৰাজিত হৈ থাকে চৌদিশে স্বৰ্গত। দেৱৰাজ কৰিছো আশীৰ্বাদ, সদা বিৰাজিত হওক সুশান্তি এই স্বৰ্গৰাজ্যত। দেৱৰাজ, আমি এবে মাগিছো বিদায়। ভাল গন্ধৰ্বৰাজন। ধন্য ধন্য দেৱগণ, দেৱৰাজ সঁচাকৈয়ে সুখী আজি আমি সৰ্বজন। সঁচা দেৱৰাজ সুখী আমি সৰ্বজন। বোলা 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 পুনৰবাৰ সুৰা আৰু অপেশ্বৰীৰ নৃত্য গীত কৰো প্ৰভু। বলে